আৰু মই ফার্স্ট লেডিজক গিফট দি আছো ইমান এটা আইডিয়া নাই হে কাৰণে মই লালুক লৈছো লালু আমি বিচাৰি বিচাৰি ফাইনালি লৈ ললো আমাৰ মা দেউতাৰ কাৰণে গিফট দি আছে ও মা কি কৰছ এ সাইসা কি বানছ মই কি আছে এটক কি আছে কো এটক এটা গিফট আছে নিদু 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 আবার কব লাগিব কি আছে কো হ্যাঁ বে এটা কিবা আছে কিবা গিফট কি না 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 আমার মায়ে যেটা ফ্রি হয়ে থাকে এইবিল কাম করে থাকে আর আমি সরতে মায়ে এনেকা যেটা এই হেরি করে থাকে যে ডিস্টার্ব দিও এই ঘুরাই দিও রখাই দিও মানে Hey guys, this is Kuku. Welcome back to another vlog. আজি হল এটা স্পেশাল দিন কারণ আজি মই মোৰ মা আৰু দেউতাক দিব গৈছো গিফট আজিলৈকে মই লেডিজৰ কোনো বস্তু কিনিয়ে পোৱা নাই সেইকাৰণে মই লালুক লৈ যাম বুলি ভাবিছোঁ আৰু বহুত কেইটা কাম আছে ফাৰ্ষ্ট যাব লাগিব মই সিৰাজ ভাইৰ তাতে কাৰণ মোৰ বাইকৰ এয়াৰ ফিল্টাৰ যিটো আছিলে এয়াৰ ফিল্টাৰটো চেঞ্জ কৰা নাছিলোঁ গম পাইছিলে চাৰ্ভিচিং কৰোঁতে সেইটো চেঞ্জ কৰাব লাগিব তাৰপিছত গৈছোঁ মা আৰু দেউতাৰ কাৰণে গিফ্ট ল'ব তাৰপিছত আকৌ যেতিয়া ৰিটাৰ্ণ হ'ম তাৰপিছত ভাবি আছোঁ কি যে টাকিয়াটাত যাম কাৰণ মোৰ গ্ৰীণ কালাৰ জেকেটটো টাকিয়াটাতে আছে আৰু মই নেক্সট ৰাইড এটা প্লেন কৰি থৈছোঁ আৰু নেক্সট ৰাইডটোত মোৰ যিটো হোৱাইট কালাৰ জেকেট আছে সেইটো পিন্ধি নাযাওঁ ৰিচেণ্টলি যেতিয়া মই চেৰাপুঞ্জী গৈছিলোঁ তেতিয়া হোৱাইট কালাৰ জেকেটটো অলপমান ডাৰ্ক লাগিছিল আৰু ড্ৰাই ক্লিনত দিয়া নাছিলোঁ ড্ৰাই ক্লিনত দিব লাগিব আৰু এতিয়া দিলেতো দুদিনমান লাগি যাব সেইকাৰণে মই ভাবিছোঁ কি যে যিটো মোৰ জেকেট আছিলে গ্ৰীণ কালাৰ সেইটো টাকিয়াটাৰ আছে সেইটো জেকেটটো পিন্ধি যাম যিটো মই বৰ্তমান ইউজ কৰি আছোঁ কে ৱাই টি হেলমেট সেই কে ৱাই টি হেলমেটটোকে পিন্ধি যাম সেইটোৱে বহুত ভাল লগা হৈছে কমফৰ্টটো আৰু আপোনালোকেতো গমেই পায় হেলমেট ৰেগুলাৰ পিন্ধি থাকিলে কি হয় মোৰো চেম প্ৰব্লেম হৈছে বৰ্তমান মোৰ প্ৰব্লেম হৈছে চুলি সৰাৰ ডেইলি ডেইলি বহুত বহুত চুলি গৈ আছে তো সেইকাৰণে মই এইচাৰে ইউজ কৰি আছোঁ মুষ্টেকৰ হাৰ্বেল চেম্পু উইথ ইনবিল্ট কণ্ডিশ্যনাৰ এই চেম্পু ইউজ কৰিলে আপোনাৰ এক্সট্ৰাকৈ কণ্ডিশ্যনাৰ ইউজ কৰাৰ একো প্ৰয়োজন নাই আৰু এই চেম্পু ইউজ কৰিলে আপোনালোকৰ যিটো চুলি সৰাৰ প্ৰব্লেম আছে আৰু যিটো চুলিত উখি হয় এই উখি হোৱাৰ প্ৰব্লেম আৰু লগতে বহুতকেইটা প্ৰব্লেম দূৰ হয় আৰু এই চেম্পুটো পুৰা 100% নেচাৰেল হয় আৰু এইটো কোনো ছাইড এফেক্ট নাই মইতো ইউজ কৰি আছোঁ বৰ্তমান প্ৰমাণ পাইছোঁ তো আপোনালোকে ইউজ কৰি চাব পাৰে এইটো প্ৰডাক্ট চুলিখিনি ধোৱাৰ পাছত মই এইচাৰে ইউজ কৰোঁ মুষ্টেকৰ কোকো হেয়াৰ গ্ৰ'থ ক্ৰীম ইয়াত ৰিয়েল কোকোনাট আৰু এলোভেৰাৰ এটা সংমিশ্ৰণ আছে এইবিলাক যি দেখা পাইছে গ্ৰীণ কালাৰৰ এইবিলাক সব এলোভেৰাৰ টুকুৰা হয় আৰু মই এই ক্ৰীম যেতিয়াৰ পৰা ইউজ কৰি আহিছোঁ বহুতে ভাল ফলাফল পাইছোঁ তো সেইকাৰণে আপোনালোককো ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে ইউজ কৰক এই মুষ্টেকৰ কোকো এলো হেয়াৰ গ্ৰ'থ ক্ৰীম আৰু বৰ্তমান চলি আছে ফ্লিপকাৰ্টত বিগ দিৱালী চেল তো সেইকাৰণে জলদি চাই বাই নট কৰক এতিয়া দেখাই দি আছোঁ আপোনালোকক এইটো প্ৰডাক্ট আপোনালোকে অৰ্ডাৰ কেনেকৈ কৰিব অৰ্ডাৰ কৰিবৰ কাৰণে একদম এই যে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ এনেকৈ ক্লিক কৰিব তাৰপিছত ফ্লিপকাৰ্ট বা এমাজনত গৈ এনেকৈ ক্লিক কৰিব তাৰপাছত বাই নট গৈ এনেকৈ ক্লিক কৰিলে অৰ্ডাৰ হৈ যাব মুষ্টিকৰ এইটো প্ৰডাক্ট মই ডেস্ক্ৰিপশ্যনত দিছোঁ জলদি চাই যায় অৰ্ডাৰ কৰক বেষ্ট প্ৰাইচত পাইছে বেষ্ট প্ৰডাক্ট ओके ऑल राइट गाइस आई गलो मोटो ब्लॉगिंग ऑन और फर्स्ट मैं सिरस भाई गैरेज जाओ गैरेज मोर जो जी एयर फिल्टर आसे एयर फिल्टर तो लगवा ना सर्विस करते एयर फिल्टर तो लगाई लो तार पास जाओ मा और देतार कारण गिफ्ट लोबर कारण और मैं अकले जाने लालू आको गई लालू सीदा जो शिलंग गई दिन घर गई आम जितिया तरह बेग हो जोदा यू आई गल सिरस दा ये तो लगे दिया ना सिरस दा एयर फिल्टर एयर फिल्टर एयर फिल्टर हाँ নহলে কি কি কৈছে এতিয়া সিরাজ দা বোলে ওড়ে ওড়ে এখন ওড়ে কম ওলৈ ওড়ে কম আৰু বাইকে ঢুকে হা ওকে একদম ফার্স্ট ক্লাস সুপার পাওয়ার কি হবে এটা সুপার সুপার দিউক এক পিছে আছে এটো আমার নোটিস সুপার দিউক হ্যালো সিরাজ ভাই লৰ এনে ধেমালি কৰিছিল এটো যেটো এয়ার ফিল্টাৰটো আছিল এয়ার ফিল্টাৰটো ইতা লাগি গল 1 2 3 এটো ভাই এটো মই সেকেন্ড হ্যান্ড বিক্রি কৰিম বুলি ভাবছো কিমান টকা পাম হা 20 টকা পাম এ ভাই নহব 50 টকা দি দে এয়াৰ ফিল্টাৰৰ অৱস্থা চ পুৰা বেয়া হৈছিলে এই এয়াৰ ফিল্টাৰটো লৈয়ে লাডাখ আৰু স্পিটি কৰি আহিছিলোঁ অভিয়াছলি লেতেৰা হ'বই কাৰণ লাডাখ আৰু স্পিটি ৰাস্তাটো গমেই পাইছিলে যিয়ে ধূলি ধূলি বহুত বেয়াকৈ গৈছে আৰু দুদিনমান চলালে মোৰ বাইকৰ অৱস্থা বেয়া হৈ গ'ল হয় সেইবিলাক চাওক না পুৰা অইল আহি গৈছিলে ভিতৰত পুৰা এইটো অইলটো মুচি দিওঁ তাৰপাছত যিটো এইটো এয়াৰ ফিল্টাৰটো আছে নতুনটো লগাই দিওঁ তাৰপাছত আহি যাব কি আহি যাব তাৰপাছত সুপাৰ পাৱাৰ সুপাৰ দিউক হা সুপার বাইকে হয় মূর্তু না নর্থ ইস্টত কেটা আছে নাম্বার ওয়ান হ্যালো এই তো ঠিক করে লো এটা পাওয়ার সব লালু যদি উলাই যায় এটা কম পাওয়ার আছে আছে লালু উলাই যাব খুঁজছিল পাওয়ার আছে এটা টেনশন নাই আর বাইকটার উপর মোর এটা টেনশন আসলে যেটা এয়ার ফিল্টার সেইটা নাছিল এইখানে মানে মানে চলালেও অলপ টেনশন লৈ লৈ চলাইছিলোঁ এতিয়া সেইটো টেনশনটো নোহাই গ'ল এটা আমি সদায় বাইকৰ তিনিটা বস্তু পুৰা টাইমত চেঞ্জ কৰাব লাগে ফাৰ্ষ্ট হ'ল মোবিল আৰু মোবিল আৰু মোবিল ফিল্টাৰ একলগত ছেকেণ্ড হ'ল এয়াৰ ফিল্টাৰ থাৰ্ড হ'ল ইয়াৰ যিটো চেঞ্জ পকেটটো থাৰ্ডটো ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু ফাৰ্ষ্ট আৰু ছেকেণ্ড এই দুটা বস্তুৰ কাৰণে না আমাৰ ইঞ্জিন গুচিব পাৰে থাৰ্ডটোৰ কাৰণে ইঞ্জিন গুচি নাযায় বাৰু বাট আপোনালোকে বাইকখন যিটো চলাই মজাটো পাব না সেইটো মজাটো নোহোৱা হৈ যায় যেতিয়া থাৰ্ডটো বেয়া হৈ যায় অ'কে এতিয়া বাইকৰ কথা বাদ দিওঁ মা আৰু দেউতাৰ কাৰণে ল'ব যাওঁ গিফ্ট আৰু কৈ আছিলোঁ যে আজিলৈকে মই মানে কোনো লেডিজৰ বস্তু কিনি পোৱা নাই কোনো লেডিজক গিফ্টেই দি পোৱা নাই দি পাইছোঁ এনেকুৱা বাৰ্থডে ফ্ৰেণ্ডবিলাকক জাষ্ট বাৰ্থডে গিফ্ট এনেকুৱা দি পাইছিলোঁ এনেকুৱা কাপোৰ চাপোৰ আজিলৈকে দি পোৱা নাই ফাৰ্ষ্ট যদি কোনোবা লেডিজক কাপোৰ দিব গৈছোঁ মোৰ মাক দি আছোঁ আজি ফাৰ্ষ্ট
আর মোৰ বহুত আগৰপৰাই দিব কাৰণে সপোন আছিলে, কিন্তু কি কম, এটা মিডিল ক্লাছৰ ল'ৰা হয় আৰু আগতেতো মই জাষ্ট নৰ্মেল জব কৰিছিলোঁ, চেলেৰিও ইমানখিনি নাছিল, তো বাইকৰ ফাইনেন্স আগৰ যিখন 250 আছিলে এইখনৰ বাইকৰ ফাইনেন্স, তাৰপিছত চাৰ্ভিচিং, তাৰপিছত নিজৰো ঘূৰা এনেকৈ দিবই পৰা নাছিলোঁ, মানে ভাবোঁ নেক্সট মাহত দিম, তাৰপিছত আকৌ নেক্সট মাহত নতুন এটা খৰচা ওলায় আকৌ এনেকুৱা ওলায়, সেনেকৈ দিবই পৰা নাছিলোঁ। অ'কে আমি বিচাৰি বিচাৰি ফাইনেলি লৈ ল'লোঁ আমাৰ মা দেউতাৰ কাৰণে গিফ্ট, আৰু থেংক ইউ লালু ভাই, লালু ভাইয়ে চিলেক্ট কৰি দিছে গিফ্টবিলাক। চাৰ্টটো বাৰু মই জানো, মই দেউতাক কেনেকুৱা পিন্ধিলে ভাল লাগিব সেইটো জানো, কি কৈছা, সেইকাৰণে ইয়াতে অলপো ভিডিঅ' কৰা নাই। বাইকটো চলাই কিন্তু একদম মজা লাগিছে, এতিয়া চাৰ্ভিচিং কৰাৰ পাছততো ভাল লাগিছিলে কৈছিলোঁ, আৰু এতিয়া এয়াৰ ফিল্টাৰটো চেঞ্জ কৰাই দিলোঁ, এতিয়াতো পাৱাৰটো আৰু মজা হৈ গৈছে। এতিয়াতো দেউতা ঘৰত নাই চাগে, বাট মায়ে আছে, মায়ে আমি যেতিয়া ওলাইছিলোঁ লালু আৰু মই, তেতিয়া মায়ে কিবা কাম কৰি আছিল, আৰু যদি মায়েও ক'ৰবাত ওলাই গৈছে কেতিয়াবা কেতিয়াবা এনেই ওচৰৰ ঘৰত যায়, তো মায়েও যদি ওলাই গৈছে তো চেচ, যিটো চাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ সেইটো চাৰপ্ৰাইজটো হৈ নাথাকিব, কিন্তু দেউতাকতো অলপ বেলেগ ষ্টাইলত চাৰপ্ৰাইজ দিম। মায়ে এইফালে আমাৰ কাম কৰি আছে, অ' মা কি কৰিছ, এই চাইছা কি বান্ধছোঁ মই, কি আছে ইয়াত, কি আছে ক, ইয়াত কিবা এটা গিফ্ট আছে, নিদো নিদো নিদো, আগত ক'ব লাগিব কি আছে ক, হা ইয়াতে কিবা আছে, কিবা গিফ্ট কি, না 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 লালু কি আছে ইয়াতে, গিফ্ট আছে নেদেখাও নেদেখাও, হাব কি হ'ব পাৰে, এইটো কেমেৰা, এইটো কেমেৰা নেকি, ধৰ খোল চা কি আছে, যিটো মই গিফ্ট আনিছিলোঁ মাক দি দিলোঁ, তাৰ মায়ে খোল যাব, তাৰ কি আছে, বাহ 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 কেনেকুৱা লাগিছে, চাদৰখন লৈ চাওক, গিফ্ট দিম ন পুৰা মায়ক এনেকুৱা দখনা এটা গিফ্ট দিম, পাটৰ দখনা, বা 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 ভাল লাগিছে ভাল লাগিছে, ভাল লাগছে যে বহুত ইমান দিনৰ পৰা, আগতে তো মই কাম কৰিছিলোঁ না, তেতিয়া মই মাক দিম বুলি ভাবি আছিলোঁ, কিন্তু গমে পায় 2018ৰ পৰা কাম কৰিছিলোঁ, তাৰপিছত আকৌ 2020তো কাম হোৱা নাই আৰু কভিডৰ কাৰণে বন্ধ হৈ গৈছিলে, তাৰপিছত আজি মাক গিফ্ট দিছোঁ ফাইনেলি। এতিয়া মাহী কওক কেনেকুৱা লাগিছে আপোনাৰ, বেচাং মোজাং কি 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 সেইকাৰণে দেউতাই কি কৰিম বুলি ভাবিছো, আজি নথওঁ, দেউতাই যেতিয়া কালি শুই উঠিব, শুই উঠাৰ লগে লগে মানে আধাৰ মৰ্ণিং টাইমত মই থৈ দিম বিচনাত, তাৰপিছত শুই উঠাৰ লগে লগে পাই যাব দেউতাই, নে কি মা, আজি তহঁতক দুটা গিফ্ট দিছোঁ ফাইনেলি, ইমান মানে ফাইনেলি আজি সপোন এটা পূৰণ হৈছে। আমি সদায় এনেকৈ থাকোঁ, আমি বম মানে এতিয়াতো ফেমিলি ব্লগ ফাৰ্ষ্ট দেখা পাইছে, আগতে এটা বনাইছিলোঁ অলপমান, ফেমিলি ব্লগ ফাৰ্ষ্ট দেখা পাইছে, আকৌ ফেমিলি ব্লগ আহি আছে, বহুত ধুনীয়া ধুনীয়া কণ্টেণ্ট আহি থাকিব, মানে আমি ঘৰত যেনেকৈ থাকিম ন পূৰা সেনেকুৱা দেখাম, একদম হাঁহিয়ে পাগলা হৈ যাব, যিটো জোকাই থাকোঁ মাক মা, আৰু আমাৰ ঘৰততো লালুৱে থাকে মাজে মাজে, লালুৰ একচুৱেলি কি হয়, ইয়াতে দুদিন তাতে দুদিন, এতিয়া বেচেৰা গৈছিলে ৰিচেণ্টলি ঘৰত, তাৰপিছত আকৌ আহিছে চাকৰি এপ্লাই কৰি আছে, নে কি লালু চাকৰি পালে, বোলে লালু কি কৈছিল মই চাকৰি পালে কি হ'ব, লালু কৈছে কি চাকৰি পালে বোলে 50 হ'ব, 50% বোলে মাক দিব আৰু 50% বোলে সি ল'ব, চলো মাৰ এটা গিফ্টটো দি দিলোঁ, আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে মাৰ গিফ্টটো, মই ইমান এটা লাইফত ফাৰ্ষ্ট টাইম দিছোঁ, সেইকাৰণে অলপমান মানে ভুলো হ'ব পাৰে, মায়ে কেনেকুৱা বা বিচাৰিছিল বা কি নাজানো সেইবিলাক কথা,
চলো এইখিনি আছিল আজিৰ ব্লগ। আশা কৰো ভিডিওটো চাই ভাল পালে। যদি চাই ভাল পালে লাইক কৰিব, কমেন্ট কৰিব আৰু যদি চেনেলটো নতুন কৰিছে সাবস্ক্রাইব কৰিব। আৰু মুষ্টেকৰ এই দুটা প্ৰডাক্ট মই ডেসক্রিপশ্যনত দি দিছো। বৰ্তমান চলি আছে ফ্লিপকাৰ্টত বিগ দিৱালী সেল, সেইকাৰণে জলদি চাই যাওক আপোনালোকে, বাই নাট কৰক, বেষ্ট প্ৰাইজত পাইছে বেষ্ট প্ৰডাক্ট।